নমস্কার বন্ধুসকল, আপুনি যদি আমাৰ চেনেলটিত নতুনকৈ আহিছে, আমাৰ চেনেলটো যেন ছাবস্ক্রাইব কৰি দিয়ে আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ। আজি আমি আপোনালোকক দেখাম এটা নতুন ডিজাইনৰ ঘৰ, আৰু ঘৰটো মেজাৰমেণ্টটো হৈছে 20 ফুট বাই 42 ফুট, বহলটো আছে 20 ফুট আৰু দীঘলটো আছে 42 ফুট। আৰু ঘৰটো বনাওঁতে মিনিমাম কিমান টকা খৰচ হৈছে আমি আপোনালোকক ভিডিঅ'টোৰ শেষত জনাই আছোঁ। ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু এইবাৰ আপোনালোকক লৈ যাম ঘৰৰ ভিতৰফালে। ঘৰটোত মুঠ ৰুম আছে 3টা, আৰু ৰুমৰ ভিতৰফালে যোৱাৰ আগত এবাৰ বাৰাণ্ডাখন চাই লওক আপোনালোকে। আৰু ভিডিঅ'টো শেষ কৰাৰ আগতে ঘৰটোত কিমান টকা খৰচ হৈছে আপোনালোকক জনাই দিছোঁ। ঘৰটোত মিনিমাম 9-10 লাখ টকাৰ ভিতৰত খৰচ হৈছে। আৰু আপোনালোকে যদি আমাৰ চেনেলত নতুনকৈ আছে, আমাৰ চেনেলটো যেন ছাবস্ক্রাইব কৰি দিয়ে আৰু লগতে থকা বেল আইকনটো টিপি দিয়ে। ধন্যবাদ।